সকলোকে স্বাগতম জনাইছো আৰু মই নবকুকে এই মুহূৰ্তত দিব বিচাৰিছো ৰাজনীতিৰ এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ। সংসদীয় ৰাজনীতিত প্ৰৱেশৰ বাবে সাজু হৈছে এতিয়া প্ৰিয়ংকা গান্ধী। প্ৰিয়ংকা গান্ধীয়ে কেৰালাৰ ৱাইনাডৰ পৰা উপ নিৰ্বাচনত অৱতীৰ্ণ হ'ব, অৰ্থাৎ সাংসদ হিচাপে তেখেতে নিৰ্বাচন খেলিবৰ বাবে সাজু হৈছে। আৰু তাৰ পাছতে এতিয়া কংগ্ৰেছৰ যি সিদ্ধান্ত বা প্ৰিয়ংকা গান্ধীৰ সিদ্ধান্তক এতিয়া কঠোৰ সমালোচনা কৰিছে বিজেপিয়ে কৈছে কংগ্ৰেছ এটা দল নহয়, ই এক পৰিয়ালৰ ব্যৱসায়। আমি সবিস্তাৰে খবৰটো লৈ অহাৰ চেষ্টা কৰিম। সংসদীয় ৰাজনীতিত প্ৰৱেশৰ বাবে সাজু হৈছে প্ৰিয়ংকা গান্ধী। ৰাহুল গান্ধীৰ ভগ্নী প্ৰিয়ংকা গান্ধীয়ে খেলিব ৱাইনাডৰ পৰা নিৰ্বাচন। আৰু ৱাইনাডত যেহেতু ৰাহুল গান্ধীয়ে বিপুল ভোটত জয়লাভ কৰিছিল আৰু সেই সমষ্টিতেই এইবাৰ উপ নিৰ্বাচনত অৱতীৰ্ণ হ'ব প্ৰিয়ংকা গান্ধী। কংগ্ৰেছ অধ্যক্ষ মল্লিকাৰ্জুন খাৰ্গে কৰিলে এই ঘোষণা আৰু কংগ্ৰেছৰ সিদ্ধান্তক সমালোচনা কৰিছে এতিয়া বিজেপিয়ে কঠোৰ ভাষাৰে সমালোচনা কৰা দেখিবলৈ পোৱা গৈছে। কৈছে যে কংগ্ৰেছ দল নহয়, ই এক পৰিয়ালৰ ব্যৱসায়। এটা পৰিয়ালৰ ব্যৱসায় বুলি কৰিছে, ৰাজনীতি ব্যৱসায় কৰিছে কংগ্ৰেছে। মাতৃয়ে ৰাজ্যসভাত প্ৰৱেশ কৰিছে আৰু পুত্ৰ সাংসদ হৈছে। আৰু এতিয়া প্ৰিয়ংকাকো নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাব বিচাৰিছে বুলি মন্তব্য বিজেপিৰ। ৰায়বেৰেলীত উপ নিৰ্বাচন হ'লেই কংগ্ৰেছ হাৰিব, কংগ্ৰেছ পৰাজয় হ'ব ৰায়বেৰেলীত যদি উপ নিৰ্বাচন হয়। পৰাজয়ৰ আশংকাতে এতিয়া ৰায়বেৰেলী নেৰে কংগ্ৰেছে। ৰায়বেৰেলী ত্যাগ নকৰে এই কাৰণেই কংগ্ৰেছে যে পৰাজয় আশংকা। ৱাইনাডত জনতাক বিশ্বাসঘাতকতা কৰিছে কংগ্ৰেছে। ৱাইনাডৰ যিসকল জনতা আছে তেখেতসকলক বিশ্বাসঘাতকতা কৰিছে কংগ্ৰেছে। সংসদীয় ৰাজনীতিত প্ৰিয়ংকা গান্ধীয়ে প্ৰৱেশৰ যি সিদ্ধান্ত লৈছে তাৰ পাছতে এতিয়া বিজেপিয়ে কঠোৰ সমালোচনা কৰিছে কংগ্ৰেছ দলক বা প্ৰিয়ংকা গান্ধীক। পুনৰবালৈ কৰিছে এটা ডাঙৰ খবৰ, যিহেতু ৰাহুল গান্ধীয়ে লোকসভা নিৰ্বাচনত ৱাইনাড আৰু ৰায়বেৰেলী দুটাকৈ সমষ্টিত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল আৰু দুয়োটাতেই বিপুল ভোটত জয়লাভ কৰিছিল ৰাহুল গান্ধীয়ে। আৰু ৰাহুল গান্ধীয়ে যিহেতু এটা সংসদীয় সমষ্টিতে থাকিব পাৰিব, গতিকে ৰাহুল গান্ধীয়ে নিৰ্বাচিত কৰি লৈছে উত্তৰ প্ৰদেশৰ ৰায়বেৰেলী। আৰু তাৰ পাছতেই এতিয়া কেৰালাৰ ৱাইনাড যিটো লোকসভা সমষ্টি সেই আসনখন খালী হৈ পৰিল। গতিকে তাত উপ নিৰ্বাচন অনুষ্ঠিত কৰিব লাগিব আৰু সেই উপ নিৰ্বাচনৰ বাবে এতিয়া কংগ্ৰেছৰ এগৰাকী নেত্ৰী প্ৰিয়ংকা গান্ধী ভাদ্ৰাই কেৰালাৰ ৱাইনাড লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াব। আৰু ইতিমধ্যে কংগ্ৰেছ সাংসদ ৰাহুল গান্ধীৰ লগতে প্ৰিয়ংকা গান্ধীও উপস্থিত আছিল আৰু সমান্তৰালভাৱে কংগ্ৰেছৰ অধ্যক্ষ মল্লিকাৰ্জুন খাৰ্গে সেই বৃহৎ ঘোষণা কৰা পৰিলক্ষিত হয়। আৰু তাৰ পাছতে এতিয়া বিজেপিয়ে কঠোৰ সমালোচনা কৰিছে। বিজেপিয়ে কঠোৰ সমালোচনা কৰি কৈছে যে কংগ্ৰেছ এটা দল নহয়, ই এক পৰিয়ালৰ ব্যৱসায়, এটা পৰিয়ালৰ ব্যৱসায়। গতিকে এনেদৰে সমালোচনা কৰা দেখিবলৈ পোৱা গৈছে কংগ্ৰেছ দলক বিজেপিৰ তৰফৰ পৰা। আৰু বিজেপিৰ যি সমালোচনা, সেই সমালোচনা কিছু মন্তব্য আমাৰ হাতত আহি পৰিছে। কংগ্ৰেছক কেনেদৰে কঠোৰ সমালোচনা কৰিছে বিজেপিয়ে সেই মন্তব্য আগবঢ়াম। আৰু তাৰ পাছতেই মল্লিকাৰ্জুন খাৰ্গে কৈছে যে প্ৰিয়ংকা গান্ধীয়ে ৱাইনাডৰ পৰা নিৰ্বাচন খেলিব, সেই মন্তব্য আমাৰ হাতত আছে। আমি পৰৱৰ্তী পৰ্যায়ত সেই মন্তব্য আগবঢ়াৰো চেষ্টা কৰিম। कांग्रेस कोई पार्टी नहीं, एक पारिवारिक कंपनी है, ये तो आज सिद्ध हो गया। माताजी राज्यसभा में होंगी, बेटा जी लोकसभा की एक सीट से होंगे और प्रियंका जी को लोकसभा की दूसरी सीट से, मतलब तीनों सदस्य सदन में होंगे। ये तो परिवारवाद का एक परिचय है ही। परंतु एक बात और भी स्पष्ट हो गई, राहुल गांधी जी ये समझ गए हैं कि जो जीत तो इनको मिल गई है उत्तर प्रदेश में कुछ सीटों पर समाजवादी पार्टी के वोट के बल पर, अब वहां पर उपचुनाव कराने से उनकी सीट पर खतरा आ सकता है, क्योंकि वो जानते हैं कि वो वोट फिर से मिले ना मिले। और वहां पर भारतीय जनता पार्टी तुरंत चुनाव के बाद फिर से मजबूत हो चुकी है। तो इसीलिए उत्तर प्रदेश में कोई रिस्क लेना नहीं है, तो बहना को केरला भेज दिया, वायनाड भेज दिया और वहां की सीट छोड़ दी। पर ये वायनाड की जनता के साथ कितना बड़ा धोखा है, सोचिए। वायनाड की जनता को बताया नहीं कि 2 सीट से लड़ेंगे। वहां पर लेफ्ट के ही लोग कहते रहे, एनी राजा कहती रही कि ये तो पलायन कर जाएंगे चुनाव के बाद, और पलायन कर गए। तो ये लेफ्ट के और केरला की जनता के साथ कितना बड़ा धोखा कर दिया है, ये इसका भी एक परिचायक है। और कम से कम एक और बात स्पष्ट हो गई कि राजनीतिक विरासत जो है परिवार की, वो बेटे के हाथ में रहेगी। तो बेटी को, मतलब पुत्री को, उत्तर प्रदेश में घुसने की इजाजत नहीं है। उनको जाना पड़ेगा दक्षिण भारत में, साउथ में, केरला में। और राजनीतिक विरासत जो वो अपनी समझते हैं परिवार की, वो पुत्र के साथ में ही होगी और वही रहेंगे रायबरेली में। ये भी दिखाता है कि पुत्र और पुत्री के बीच में किसे
फर्स्ट रखा जाता है और किसे सेकंड रखा जाता है। कांग्रेस कोई पार्टी नहीं, एक पारिवारिक कंपनी है, ये तो आज सिद्ध हो गया। माताजी राज्यसभा में होंगी, बेटा जी लोकसभा की एक सीट से होंगे और प्रियंका जी को लोकसभा की दूसरी सीट से, मतलब तीनों सदस्य सदन में होंगे। ये तो परिवारवाद का एक परिचय है ही, परंतु एक बात और भी स्पष्ट हो गई। राहुल गांधी जी ये समझ गए हैं कि जो जीत तो इनको मिल गई है उत्तर प्रदेश में कुछ सीटों पर समाजवादी पार्टी के वोट के बल पर, अब वहां पर उपचुनाव कराने से रायबरेली ये पहले से भी उनके बहुत नज़दीक है। उस फैमिली के साथ बड़ा जुड़ाव है वहाँ से और पीढ़ियों से वहाँ पर वो लड़ते आए हैं। इसीलिए वहाँ के लोगों का भी कहना है और पार्टी के लोगों का भी कहना है कि पार्टी के लिए ये अच्छा होगा कि रायबरेली सीट वो रिटेन करे। और इससे महत्वपूर्ण जो है, जो वायनाड सीट पे वो लड़े हैं, वहाँ के लोगों का प्यार भी उनको मिला है। वहाँ के लोग भी यही चाहते हैं कि राहुल जी वायनाड सीट पे वो रिटेन कर दे। लेकिन कानून क्या हो गया, कानून इसके लिए इजाज़त नहीं देती। इसीलिए वो बड़े दुख के साथ, बड़े सोच समझ के हमने ये तय किया कि वायनाड से खाली सीट पे प्रियंका जी लड़ना चाहिए। और इसीलिए हम पार्टी के ओर से और मेरे ओर से उनको धन्यवाद देता हूं कि हमारी बात को उन्होंने रखी है। रायबरेली ये पहले से भी